So this is my solo trip. Aro eya moi guwahati phale ulaisu aro apunaloke dekhai thakim sai dibo kene pa lagi sai. Guys, moi ulailu ulaite jam aro mor ride start korim habilu tar agot apunok onokolo dekhai lo kar mor mic tu mane moi jetu camera lolu camera logot mic tu moi fit koribole jack connector da lagisile but kali kolu moi na palu jodi guwahati pao moi kene bage moi sio loi. আৰু আপোনাক দেখাই দিম মই তো এনো আন্ধাৰে পাম অফ কোর্স মই নগা 10টা মান বাজিব সো হলো কই দিম আৰু আপোনাক দেখাই দিম আপোনাক আছে বুলি জানো সো চাই দিম মই লগত মই জীৱন পৰা আপোনাক দেখাবলৈ চেষ্টা কৰিম So, ধুনিয়াকে গটেখিনি বস্তু প্যাক কৰি ললো আৰু আপোনালোক দেখাই দিম এতিয়া এই লাস্ট মই যেটা পৰিছিলো তাতে মই ধুনিয়াকে কালৰ কৰি লছিলো আৰু এটো দেখিছে ভাল লাগিছে সো কেনে কোৱা পাই কি কথা আপোনালোকে জনাবো আপোনালোকে আছে কাৰণে মই জেৰো সোলো ৰাইড যাব লৈছো যিমান পাৰো আপোনালোক দেখাবলৈ চেষ্টা কৰিম আৰু চাই দেখিব মইনাকে সো মোৰ জৰ্ণি এতিয়া ষ্টাৰ্ট কৰিম আৰু মোৰ চটি ডাল কেনে কোৱা লাগিছে জনাবো টিকন ডাল লগাই লৈছো আজি টিকনিয়ে মেইন আৰু আপোনালোকক যিমান পাৰো দেখাব চেষ্টা কৰিম আৰু এনেদৰে মোক মৰম কৰি গৈ থাকিব বলকছ আৰম্ভ কৰো ওম নমঃ শিৱায় সো গাইজ এয়া ঘৰ পা ওলালো আৰু এনেদৰে জহাটো ৰাস্তা দি গৈ আছো তাৰ পিছত ডাইৰেক্টলি মই কোত যাব পাৰো আপোনালোকক দেখাই দিম কোত কোত ৰখিম কি কৰিম আজি আগতেখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু এইদৰে মই গৈ আছো আৰু আজি বহুত বেছি ৰ'দ বাহিৰত আপোনাৰ কিমান ডিগ্ৰী চেলচিয়াছ হোৱা নাই কিন্তু মানে বহুত বেছি ৰ'দ আৰু নগ'লেও নাই কিন্তু টাইমটো বহুত লেট হৈ গ'ল মোৰ অলমষ্ট 3:30 বাজি গ'ল আৰু এনেদৰে ওলালোঁ আৰু সাহস লৈ পিনি আপোনালোক থকাৰ কাৰণে মই ভাবিলোঁ আপোনালোককো দেখুৱাই থাকিম আৰু যিমান পাৰোঁ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম কিন্তু ৰ'দে বহুত মানে ডাইৰেক্ট মুখত ৰ'দটো যিহেতু পৰিছে সেইকাৰণে অলপ প্ৰব্লেম হৈছে বাকী একো প্ৰব্লেম নাই বহুত দেৰিকৈ ওলোৱা কাৰণে ভাবিলোঁ আজি কি হ'ব দেৰিকৈ পাম চাগে কিন্তু যিমান পাৰোঁ যিমান স্পীড পাৰোঁ যিমান লাহে লাহে পাৰোঁ দেখাব চেষ্টা কৰিম কাৰণ যিহেতু কাজিৰঙাত মই যিহেতু লাহে লাহে যাব লাগিব সেইকাৰণে ৰ'দত নেউচি পিনি গৈ আছোঁ যিমান পাৰোঁ যাবলৈ চেষ্টা কৰিছোঁ তেতিয়াহে মই সোনকালে অলপ পাম আৰু মোৰ এই টিকনিডাল লাগিছে কেনেকুৱা লাগিছে জনাব টিকনিডাল কিন্তু মই টিকনিডাল থকাৰ কাৰণে মোক মানুহবোৰে বহুত বেছি ঘূৰি ঘূৰি চাইছে উপায় নাই লাজো লাগিছে বাট এয়া দেখিছে অল ছেট কৰি পিনি ছেটআপটো কৰি গৈ আছোঁ কিন্তু বহুত ধুনীয়া মানে ৰাস্তাটোৰ কাৰণে গৈ ভাল লাগে স্পেচিয়েলি বহুত বেছি ৰ'দ কাৰণে ভাবিলোঁ চেইনডাল মাৰি লওঁ নহ'লে গোটেই বুকু চুকু ৰঙা ক'লা হৈ যাব আৰু এনেদৰে চেইনডাল মাৰি আকৌ মোৰ যাত্ৰা মই লাহেকৈ আৰম্ভ কৰোঁ আৰু আপুনি গম পাইছে যিহেতু বহুত বেছি দূৰ যাব লাগিব যিহেতু বহুত বেছি আজি লং যাবলৈ আছে আৰু ৰ'দটো দেখিছে কেনেকুৱা ৰ'দ দিছে হ'লেও ৰাস্তাটো ভাল কাৰণে ইমান ৰিয়েলাইজ নহয় আৰু গান চান গাই পিনি এনেদৰে গৈ আছোঁ আৰু ৰাস্তাত ভাল লাগে যিহেতু মানুহবোৰে চাই মাতি মাতে আৰু বহুত বেছি ভাল লাগে তো মোৰ যাত্ৰা আজি এনেদৰে আৰম্ভণি কৰি এয়া মই নুমলিগড় এতিয়া পাম আৰু নুমলিগড় পুৱাগড় দলংখন পাৰ হৈ আপোনাৰ টাউনখন পায় তাৰপিছত এইখিনি দেখিছে ইমান বেয়া ৰাস্তা মানে আপোনাক বুজাব নোৱাৰোঁ আৰু বহুত ডাঙৰ ডাঙৰ গাঁত আছে সো এনেদৰে এইবোৰ ফালি চিটি গ'লোঁ আৰু এয়া লাহে লাহে যাব লৈছোঁ তো মই এতিয়া বৰ্তমান পালোঁ বোকাখাট বোকাখাটৰ পৰা আপোনাৰ ষ্ট্ৰেইটলি যাব লাগে আৰু এইখিনিতো বহুত বেছি ভিৰ হয় হ'লেও যেন তেনে গৈ আছোঁ আৰু যিমান পাৰোঁ কাৰণ পোহৰে পোহৰে মই যদি আধা ৰাস্তাও পাই যাওঁ তেতিয়া বহুত বেছি কাৰণ যিহেতু মই বহুত বেছি দেৰি হৈ যাব সেইকাৰণে মই যিমান পাৰোঁ সোনকালে কৰিবলৈ চেষ্টা কৰিছোঁ আৰু বহুত বেছি জেগাত নৰখোঁ বুলি ভাবিছোঁ কাৰণ মই যদি বেছি জেগাত ৰখোঁ তেতিয়া মোৰে দেৰি হৈ যাব আহোঁতে মই আপোনাক দেখাম যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম কিন্তু এতিয়া যাওঁতে মই বহুত য'ত ত'ত নৰখোঁ বুলি ভাবিছোঁ চ' এতিয়া মই বোকাখাট পাৰ হৈ লাহে লাহে আকৌ গৈ আছোঁ তাৰপিছত মই ভাবিছোঁ বহুত বেছি ভোক লাগিছে আহোঁতে একো খানা খালোঁ তেনেকৈ চ' মই এতিয়া ভাবিছোঁ গৰম চাই নে কিবা এখন আছে নুমলিগড় পাৰ হৈ আপোনাৰ কাজিৰঙা ওচৰত আছে মেবি কাজিৰঙাতে মই ৰখিম ৰখি পিনি কিবা এটা খাই ল'ম চ' আপোনালোকক দেখাই থাকিম ষ্টে টিউন চাই গৰম একাপ খালোঁ আকৌ নেক্সট কাপ দিছোঁ চ' এনেদৰে মই চাই গৰম আহি পালোঁ আৰু এতিয়া চাহ খাই কিবাকিবি খাই মই যাবলৈ লৈছোঁ আৰু আপোনালোকক অকণমান এটা
ক্লিক দেখাই লওঁ বুলি ভাবিলোঁ দেখিছে মোৰ বাইকৰ লগত মোক কেনেকুৱা লাগে সো এয়া আকৌ ওলাই দিলোঁ যাত্ৰা আৰম্ভ এতিয়া আৰু আছে মোৰ 5 আৱাৰ্ছ টু 4 আৱাৰ্ছ লাগি যাব মই তেনেদৰে গৈ আছোঁ অকলে যিহেতু চলো ৰাইড আৰু চলো ৰাইড আপোনাৰ য'ত মন যায় তাতে আপুনি ৰখিব পাৰিব সেইটো এটা বেষ্ট পাৰ্ট আৰু মানুহবোৰে অফকোৰ্চ চালে মাতে আৰু মোৰ ইমান প্ৰব্লেম নাই আপুনি বেলেগক বেয়া কৰিলেহে আপোনাৰ বেয়া হ'ব চ' মই সেইটো বস্তু সদায় মনত ৰখোঁ আৰু মই কাৰো বেয়াটো কৰিব নিবিচাৰোঁ কিবা প্ৰব্লেম কাৰোবাৰ কিবা হৈছে যদি ৰখি মেলি সেইটো শ্বৰ্ট আউট কৰিহে যাম কিন্তু মোৰ এতিয়ালৈকে ষ্টিল এতিয়ালৈকে প্ৰব্লেম দিয়া নাই মই ইমান দিনে ইমান বছৰে বাইক চলালোঁ মানুহবোৰে কয় গ্ৰুপত যাৱা বা কিবা কৰে কিন্তু মই চলো চলাই মোৰ বেষ্ট মই ভাল পাওঁ যিহেতু আৰু এয়া গধূলি পূৰা ছানছেটটো আৰু যাবলৈ ধৰি লৈছে আৰু ধুনীয়াকৈ আৰু আপোনালোকক দেখাবলৈ ইমান ধুনীয়া ৰোড ইমান ভাল লাগিছে মমেণ্টটো অকল মইহে এনজয় কৰিব পাৰিছোঁ বাইক চলাই আৰু বহুত ভাল লাগে এয়া আকৌ মই আহি পালোঁ এতিয়া কাজিৰঙা বাগৰি ওচৰত মই ভাবিলোঁ অলপ দেৰি ৰখি ৰেষ্ট লৈ লওঁ কাৰণ মই নন ষ্টপ চলাই আছোঁ সেইকাৰণে অকণমান ৰখি ৰেষ্ট ল'লোঁ আকৌ এয়া যাত্ৰা আৰম্ভ পুৰি আই মন্দিৰৰ ওচৰত আহি পালোঁ ৰখিম ভাবিছিলোঁ কিন্তু মন্দিৰটো বন্ধ হৈ থকাৰ কাৰণে মোৰ জোতা চোতা খুলিবলৈ প্ৰব্লেম হ'ব বুলি মই বাহিৰৰ পৰা সেৱাটো কৰি পিনি আকৌ মোৰ যাত্ৰা গৈ থাকিছোঁ আৰু এনেদৰে আকৌ যাত্ৰা আৰম্ভ কৰিলোঁ এয়া টোল গেট মই পাবলৈ হ'লোঁ যিহেতু ফাৰ্ষ্ট টোল গেট হয় মই আহোঁতে টোল গেটত যিহেতু বাইক লৈ অহাৰ মজাটো ধুনীয়াকৈ থিয় হৈ চলাই আছোঁ আৰু এইটো ফলেদি নিজৰ ষ্টাইলত ওলাবলৈ ভাল লাগে যিহেতু টু হুইলাৰ পইচা পে'মেণ্টটো কৰিব নালাগে সেইকাৰণে এইটো এটা ভাল লাগে আৰু চ' আকৌ এয়া যাত্ৰা আৰম্ভ কৰিছোঁ গৈ আছোঁ আৰু যিমান পাৰোঁ বেছি স্পীডো চলা নাই 80-80 চলাই আছোঁ চ' ট্ৰাকবোৰ বহুত বেছি চলে চ' গাইজ ফাইনেলি যোৰহাট আহি পালোঁ আৰু এয়া যোৰহাটৰ ৰাস্তাদি গৈ আছোঁ কিন্তু ভাল এটা কথা কি হ'ল ইয়াত বেছি গাড়ী মটৰ নাছিলে কাৰণে মোৰ ইমান প্ৰব্লেম নহ'লে যিহেতু ভয়ো লাগিছে কাৰণ মানে যিয়ে হওক আৰু এটা টাইম ধৰক অলমষ্ট 10:30 হৈ গ'ল আৰু মই এইটো টাইমত ইয়াত পাইছোঁ চ' কেনেকুৱা এটা ফিল হ'ব আপোনালোকে নিজে ৰিয়েলাইজ কৰক কেনেকুৱা লাগিব কিন্তু মোৰ একো প্ৰব্লেম নহ'লে মই ভালদৰে গৈছোঁ তাৰপিছত মোৰ মানে কান্দাও ওলাই গৈছে হাঁহাও হাঁহিবও মন গৈছে কিন্তু মই এক্সপ্ৰেছ কৰিব পৰা নাই সেইকাৰণে গৈ পিনি গোটেইখিনি কথা মোৰ লগৰজনীকে ক'ম আৰু মৌচুমী যিয়ে হওক আৰু কিন্তু ভাল লাগিলে এইটো ট্ৰিপ মোৰ সদায় মনত থাকিব চ' আপোনালোকক যিমান পাৰোঁ দেখাব পৰাৰ চেষ্টা কৰিলোঁ ত' এতিয়া ডাইৰেক্টলি মই যোৰহাটৰ পৰা ষ্ট্ৰেইটলি এতিয়া গৈ পিনি লগৰজনী তাতে যাম আৰু যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ ভাল বেয়াৰ মাজতে কিন্তু অনুভৱটো অকল ময়ে ফিল কৰিব পাৰিছোঁ চ' আপোনালোকক দেখাই থাকিম আৰু কেনেকুৱা পাইছে কি কথা জনাবলৈ নাপাহৰিব সবচে ফাইনেলি মই গুৱাহাটী পাই গ'লোঁ আৰু মই কষ্টৰ ফল ছাকচেছ আৰু যোনটো ভাবিছিলোঁ সেইটো মই কৰি দেখালোঁ যিহেতু মই ভাবিছিলোঁ একো প্ৰব্লেম নহয় যাওঁতে যিহেতু মই বহুত দেৰিকৈ ওলাইছোঁ সেইকাৰণে সোনকালে ওলাব লাগিছিলে কিন্তু যিয়ে হওক আৰু মোৰ লেট হ'ল হ'লেও মই ভালেই কুশলে আহি পালোঁ দেখিছে এয়া মই আপোনাৰ খানাপাৰা পাৰ হৈ আহি পিনে 6 মাইলৰ ফালে গৈ আছোঁ আৰু আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ এনেদৰে হৰণ সদায় মৰম কৰিব আৰু ভাল লাগে যিহেতু মই বহুত মানে কষ্ট কৰি অহা নিচিনাই হ'ল বহুত দূৰৰ পৰা আহিছোঁ ইয়াত চ' দেখাই থাকিম আপোনাক এয়া হাই বহুত ভাল লাগিছে বহুত ভাল ফিলিংছ এক্সপ্ৰেছ কৰিব পৰা নাই মই অকলে ফিল কৰিছোঁ কেনেকুৱা লাগিছে মই অলমষ্ট 6 আৱাৰ্ছ চলালোঁ বেছি জেগা ৰখা নাই যিহেতু কমে কম জেগাত ৰখি পিনি আহিছোঁ সেইকাৰণে টায়াৰটো লাগি আছে যিমানে হওক 300 কিলোমিটাৰ চলাই ভাল লাগিছে বহুত বেছি ভাল লাগিছে আৰু এনেকৈয়ে চেষ্টা কৰি থাকিম দেখাবলৈ আপোনালোকক চ' চাই থাকিব এনেদৰে সদায় মৰম কৰাৰ বাবে আপোনাৰ বহুত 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 থেংক ইউ চ' মাছ চ'
So guys, aji mor ei video tu moi imante hamorni marisu aru apnalage sai kenoba pale ki kotha janabole na pahoribo aru next video ahi ase apnalage sabo moram koribo aru etu video kenekwa pale comment kori janabo mane success tu hol aru mor dukhu lagise bhalu lagise mo soku pani ulaise mane bahut ahi palu je mo hetu karone bahut beshi happy জীবনৰ বহুত মানে মোমেন্ট পাইছো কিন্তু এইটো মোমেন্ট মই কেতিয়াও মোৰ লাইফত পাহৰিব নোৱাৰো বহুত বেছি ভাল লাগিলে আৰু এনেদৰে মই বেলেগ মানুহকো মই কম যে সোৱালী হৈ পিনি তুমি হুমাই থাকিবলৈ নালাগে তোমাৰ নিজৰ যোনটো ড্ৰিম হয় সেইটো তুমি কৰিবলৈ চেষ্টা কৰিব লাগে মোৰ ঘৰটো তেনেকুৱাই মই মোৰ মায়ে মোক বিলিভ কৰে আৰু সদায় মই এনেদৰে থাকিম থেংক ইউ